আমি মানুহে ভাল পাব এইটোৰ কাৰণে কৰা নাই। ওপৰৰাই কি ভাবিব, মাৰ ওপৰত দায়িত্ব আছিল কম্পালচৰি, আমি কম্পালচন আছিল টুৱাৰ্ডছ মাই কমিউনিটি। আমি আমাৰ কমিউনিটিক শিক্ষা দিব পাৰোঁ না না, ভাল শিক্ষিত কৰিব পাৰোঁ না না। আজি আমাৰ যিমান পলিটিকেল স্কেণ্ডেল হৈ আছে, পাপ হৈ আছে, আৰু সব কথাৰ আঁৰত মানুহৰ লিটাৰেচি না হোৱাৰ কাৰণে এইটো হৈ আছে। এইটোৰ কাৰণে আমি এই লিটাৰেচিটো, তোমাৰ ইলিটাৰেচিটো দূৰ কৰি লিটাৰেচিটো কেনেকৈ আগবঢ়াব লাগে, সেইটোৰ কাৰণে আমি ঘৰে ঘৰে শিক্ষা, গাঁৱে গাঁৱে শিক্ষা, এডুকেশ্যন, আজমল ফৰ এডুকেশ্যন, এডুকেশ্যন ফৰ অল, এইটোৰ কাৰণে আমি কাম কৰি আছোঁ। ৰাজ্যত আমাৰ যাত্ৰা এক মাহৰ ভিতৰত মই গোটেই অসমত এটা অভিযান আৰম্ভ কৰিম। মাহত 15 দিন মই দিম খালি আজমল মিছন ফৰ এডুকেশ্যন, এডুকেশ্যন টু অল, মতলব যিমান জাতি ধৰ্ম ভিন্ন, আমি এই যাত্ৰাটো লৈ যোৰহাটৰ পৰা আৰম্ভ কৰি তিনিচুকীয়া যাম, আমি ডিব্ৰুগড়লৈকে যাম, এইফালে আৰু বহুত জেগা, একবাৰ প্ৰথমবাৰ এইফালে, তাৰপিছত লাহে লাহে গোটেই অসমত আমি গৈ এই মেছেজটো দিয়াৰ চেষ্টা কৰিম। আমাৰ অসমীয়া হিন্দু ভাইসকলে এই প্ৰগ্ৰামৰ যাত্ৰাটোত আগভাগ ল'ব। আমি প্ৰগ্ৰাম এতিয়ালৈকে আৰম্ভ কৰি দিছোঁ। মই 15 দিনৰ পিছত প্ৰথমবাৰ ওলাম আৰু গাঁৱে গাঁৱে ঘৰে ঘৰে গৈ মানুহক মুঠত ধৰি, হাতত ধৰি এইটো কম বোলে, ভাই আপোনাৰ ল'ৰা ছোৱালীক অহা জন্মক আপোনালোকে শিক্ষিত কৰক, জেল আইনক ভোকা মৰক, যি কৰিব লাগে কৰক, হ'লে ল'ৰা ছোৱালীক শিক্ষা দি যাওক। 29ত কিন্তু আপোনালোকৰ চিলভাৰ জুবলি আছে ফাউণ্ডেশ্যনৰ, সেই টাইমলৈকে আমি আজমল ইউনিভাৰ্চিটি আৰম্ভ কৰি দিম, আজমল মেডিকেল কলেজ আমি আৰম্ভ কৰি দিম, আৰু আমাৰ এই যাত্ৰাটো আমি বেছি তাকে বেছি উল্লেখযোগ্য আমি বনাবৰ চেষ্টা কৰিম। আমি ৰাইট দিন আমাৰ অল ফেকাল্টিজ আপুনি দেখিছে 24/7 ডিউটি কৰি এই কামটো কৰি আছে, আৰু আমি টুৱাৰ্ড আল্লাহ তালা আমি এটা দায়বদ্ধতা আছে যে আমি এডুকেশ্যনৰ কাৰণে লাগি আজমল ফাউণ্ডেশ্যনত একজন মানুহে জান দি দিব, চেক্ৰিফাইচ কৰিব। আজি পেৰিছ অলিম্পিকত আমাৰ অসমৰ ছোৱালী লাভলীনাই কোৱাৰ্টাৰ ফাইনেল পাইছে, জিকিছে আজি মেটছত, আপুনি কি কয়? ভেৰি গুড, কংগ্ৰেচুলেশ্যন, আমি কংগ্ৰেচুলেশ্যন দি আছোঁ। অসমৰ এজন সাংসদে দিল্লীৰ মুছনদত পাৰ্লিমেণ্টত উঠি মজিয়াত কৈছে অসমত কেৰম বৰ্ডৰ কাৰণে কি এইটো দিব লাগে, অসমত আৰু কোনো খেলত নালাগে, কি আমাৰ ক্ৰিকেট নালাগে, আমাৰ ফুটবল কাবাডী নালাগে, আমাৰ কাবাডী নালাগে, আমাৰ গৰীব এলেকাৰ মানুহে কেৰম বৰ্ড কৈছে তেখেতক 18 লাখ ভোট দি মানুহে জিকাই পঠাইছে, বোলে একবাৰো এই জেগাৰ ধুবুৰীটোৰ নামো উচ্চাৰণ কৰা নাই, ধুবুৰীৰ মানুহক কেৰমক স্পেচিয়েল পেকেজ দিব চৰকাৰে সেইটোও কোৱা নাই। এই কেৰম বৰ্ড তেখেতৰ ফাৰ্ষ্ট এ টু জেড যিমান উদ্দেশ্য আছিল, 18 লাখ মানুহে ভোগ হৈ পাগল হৈ ভোট দিছে খালি কেৰম বৰ্ড খেলাৰ কাৰণে, তেখেত তাত কেৰম বৰ্ডেই খেলি থাকিব। অহাবাৰ আপোনালোকে দেখিব যে আমি কেৰম বৰ্ডে কিমান লাভ দিয়ে আৰু আমাৰ এডুকেশ্যন মিছনে কিমান লাভ লাভ। একদম অল প্লেয়াৰ্ছ অসমৰ হওক বাহিৰৰ হওক, যিসকলে গ'ল্ড মেডেল পাই আছে, যিসকলে চিলভাৰ পাই আছে, যিসকলে ব্ৰঞ্জ পাই আছে, সেইটোৱেই যথেষ্ট। আমি চবক মই হাৰ্টিয়েষ্ট আপোনালোকৰ মাধ্যমে জনাই আছোঁ।